গগৈতো মই আপনাক কলো, গৌরব গগৈ কালি একটা ভাল কথা কৈছে যে পদুম ফুলটো ভাল বলে কৈছে, তেওঁৰ মুখেদি যে পদুম ফুল শব্দটো ওলাইছে, আর বুলডোজার তেওঁতো ইংল্যান্ডত থকা মানুহতো, সেইকাৰণে তেওঁ বুলডোজার বা এনেকুৱা ইংলিশ ইংলিশ শব্দবিলাক কব, আমি তো ভাই গাঁৱৰ অসমীয়া মানুহ, আমি গাঁৱৰ সিধা মানুহ, আমি যে খেতিয়কৰ কথা কম, তেওঁ বুলডোজারৰ কথা কম, এইটোৱে পার্থক্য। এতিয়া দেবব্রত শইকীয়াৰ অবস্থা এনেকুৱা হৈছে, তেওঁ লোকসভায় খেলিব নে বিধানসভায় খেলিব নে কি খেলিব তেওঁ নিজৰে একো অবস্থা নাই। আজি মাকৰ ষ্টেটমেণ্ট ল'বলগীয়া হৈছে, তাৰমানে তেওঁ অসমৰ ৰাইজে আৰু নাজিৰা ৰাইজে বিশ্বাস কৰা নাই। মোৰ বেয়া লাগিছে যে সেই মোৰ শ্ৰদ্ধাৰ হেমপ্ৰভা বাইদেউক এই বয়সত ব্যৱহাৰ কৰিছে। এই ৰাজনীতি কৰা ব্যক্তিসকলৰ মন্তব্যত আমি কথা নকওঁ, কাৰণ তেখেতসকলৰ নিজৰ স্থিতিয়ে নাই, যাৰ নিজৰ স্থিতি নাই তেওঁলোকৰ ওপৰত আমি টিপ্পনী দিলাম। গৌৰৱ গগৈতো মই আপোনাক কলোঁ, গৌৰৱ গগৈ কালি এটা ভাল কথা কৈছে যে পদুম ফুলটো ভাল বুলি কৈছে, তেওঁৰ মুখেদি যে পদুম ফুল শব্দটো ওলাইছে, আৰু বুলডোজাৰ তেওঁতো ইংলেণ্ডত থকা মানুহতো, সেইকাৰণে তেওঁ বুলডোজাৰ বা এনেকুৱা ইংলিছ ইংলিছ শব্দবিলাক কব, আমিতো ভাই গাঁৱৰ অসমীয়া মানুহ, আমি গাঁৱৰ চিধা মানুহ, আমি যে খেতিয়কৰ কথা কম, তেওঁ বুলডোজাৰৰ কথা কম, এইটোৱে পার্থক্য। এতিয়া দেবব্রত শইকীয়াৰ অৱস্থা এনেকুৱা হৈছে, তেওঁ লোকসভায় খেলিব নে বিধানসভায় খেলিব নে কি খেলিব তেওঁ নিজৰে একো অৱস্থা নাই। আজি মাকৰ ষ্টেটমেণ্ট ল'বলগীয়া হৈছে, তাৰমানে তেওঁ অসমৰ ৰাইজে আৰু নাজিৰা ৰাইজে বিশ্বাস কৰা নাই। মোৰ বেয়া লাগিছে যে সেই মোৰ শ্ৰদ্ধাৰ হেমপ্ৰভা বাইদেউক এই বয়সত ব্যৱহাৰ কৰিছে। এই ৰাজনীতি কৰা ব্যক্তিসকলৰ মন্তব্যত আমি কথা নকওঁ, কাৰণ তেখেতসকলৰ নিজৰ স্থিতিয়ে নাই, যাৰ নিজৰ স্থিতি নাই তেওঁলোকৰ ওপৰত আমি টিপ্পনী দিলাম। গৌৰৱ গগৈতো মই আপোনাক কলোঁ, গৌৰৱ গগৈ কালি এটা ভাল কথা কৈছে যে পদুম ফুলটো ভাল বুলি কৈছে, তেওঁৰ মুখেদি যে পদুম ফুল শব্দটো ওলাইছে, আৰু বুলডোজাৰ তেওঁতো ইংলেণ্ডত থকা মানুহতো, সেইকাৰণে তেওঁ বুলডোজাৰ বা এনেকুৱা ইংলিছ ইংলিছ শব্দবিলাক কব, আমিতো ভাই গাঁৱৰ অসমীয়া মানুহ, আমি গাঁৱৰ চিধা মানুহ, আমি যে খেতিয়কৰ কথা কম, তেওঁ বুলডোজাৰৰ কথা কম, এইটোৱে পার্থক্য। এতিয়া দেবব্রত শইকীয়াৰ অৱস্থা এনেকুৱা হৈছে, তেওঁ লোকসভায় খেলিব নে বিধানসভায় খেলিব নে কি খেলিব তেওঁ নিজৰে একো অৱস্থা নাই। আজি মাকৰ ষ্টেটমেণ্ট ল'বলগীয়া হৈছে, তাৰমানে তেওঁ অসমৰ ৰাইজে আৰু নাজিৰা ৰাইজে বিশ্বাস কৰা নাই। মোৰ বেয়া লাগিছে যে সেই মোৰ শ্ৰদ্ধাৰ হেমপ্ৰভা বাইদেউক এই বয়সত ব্যৱহাৰ কৰিছে। এই ৰাজনীতি কৰা ব্যক্তিসকলৰ মন্তব্যত আমি কথা নকওঁ, কাৰণ তেখেতসকলৰ নিজৰ স্থিতিয়ে নাই, যাৰ নিজৰ স্থিতি নাই তেওঁলোকৰ ওপৰত আমি টিপ্পনী দিলাম। গৌৰৱ গগৈতো মই আপোনাক কলোঁ, গৌৰৱ গগৈ কালি এটা ভাল কথা কৈছে যে পদুম ফুলটো ভাল বুলি কৈছে, তেওঁৰ মুখেদি যে পদুম ফুল শব্দটো ওলাইছে, আৰু বুলডোজাৰ তেওঁতো ইংলেণ্ডত থকা মানুহতো, সেইকাৰণে তেওঁ বুলডোজাৰ বা এনেকুৱা ইংলিছ ইংলিছ শব্দবিলাক কব, আমিতো ভাই গাঁৱৰ অসমীয়া মানুহ, আমি গাঁৱৰ চিধা মানুহ, আমি যে খেতিয়কৰ কথা কম, তেওঁ বুলডোজাৰৰ কথা কম, এইটোৱে পার্থক্য।